মজা একেবাৰে মানে যান্ত্ৰিকতাৰ পৰা কিছু নিলগত এইফালে খানা ৰেডি হৈছে আমাৰ ৰেডি হ'ল ৰেডি খুব ধুনীয়া দেই এইটো কি হয় বাৰু এইকেইটা হিজাবত সৃষ্টি হৈ গৈছে নিজে নিজে এইফালে আহি গ'লোঁ এইখন হৈছে ইজাব ইয়াতে সোমাবলৈ গৈ আছোঁ আপুনি ভিডিঅ'টো চাই থাকিব একেলগে কিয় গৈছোঁ কি কাৰণে ইয়াত আহিছোঁ বহুত দিনৰ মূৰত এখন চৌ পাই আছোঁ এইফালে মোৰ পাৰ্টনাৰকেইটা হিজাবত আহিছোঁ খানা এটা খাবলৈ দোকান চাই এইবিলাক ঘৰৰ পৰা লৈ আহিছোঁ আহিছোঁ এনজয় কৰিম আজি অলপ গাইছ চেয়া চক ঢেকীয়া চক কি ধুনীয়া একদম ফ্ৰেছ ফ্ৰেছ বজাৰত এইবিলাক কিনিবলৈ পোৱা যায় তো আপোনালোকে গাইছ চক তো গাইছ আছোঁ একদম ইজাবৰ মাজত আছোঁ খানা খাবলৈ সাজু হৈছোঁ চব নাই ইজা তো ইয়াৰ গাইছ দেখিছে ঢেকীয়া শাক গতিকে মাংসৰ লগত বনাই খাম ইয়াৰ একদম লোকেল ফ্ৰেছ চব্জি আপোনালোকে গাইছ ভিতৰত একেলগে চাই থাকিব এই ইজাবত আছোঁ চক গাইছ এবাৰ দেখাই দিছোঁ একদম জংঘলৰ মাজত আছোঁ গাইছ ভিউটো এবাৰ চাই লওক খানা সাজু হৈ আছে খানা বনাবলৈ ৰেডি কৰিছোঁ এইবিলাক খৰি সাজু হৈছোঁ পানীৰ কাৰণে চিন্তা নাই ওচৰতে আছে এইবিলাক পানী এইটো একটা খাদ্য লেফাপুৰ বুলি কয় এইটো এইটো এটা বেমাৰৰ কাৰণে ভাল দেই গাইছ গাইছ লোকেল লোকেল ফাপুৰ বুলি কয় এইটো তো গাইছ হ্যাঁ এইবিলাক চব্জি খালে কোনো ধৰণৰ একদম বেমাৰ নহয় একদম লোকেল ফ্ৰেছ চব্জি এইবিলাক একেবাৰে একদম সেউজীয়া দেখিছোনে গাইছ চোক না ঢেঁকী শাক এইফালে খানা ৰেডি হৈছে আমাৰ ৰেডি হ'ল ৰেডি হ'ল এটা খানা হৈছে নাই একদম মজা খাব লাগে দিয়া একদম ইজাবৰ আহি গৈছোঁ খানা খাবলৈ এফালে চব ৰেডি মাংস ৰেডি এফালে খানা ৰেডি হৈ গৈছে দেই এইফালে মজা খানা ৰেডি হৈছে দেই চক চক গাইছ চক যাব আছোঁ একদম জংঘলত খানা বনাই আছে এই আৰু এটা আহি গ'ল এইচ খানা ৰেডি হৈ গ'ল এইবিলাক ইয়াতে খাব লাগিব দেই আমি ভাতটো ইয়াতে খাব লাগিব খালীখন চুক নাগাইচ জংঘলীয়া খানা হেৰি জংঘল খানা টেষ্টি টেষ্টি খানা পুৰা কি খানা দেখো জংঘল গাইচ ভিতৰত চাই থাকিব আপোনালোকে একেলগে গৈ আছোঁ একদম জংঘলৰ মাজত যিমান পাৰোঁ গৈ থাকিম আপোনালোকে চাই থাকিব গাইচ খুব ধুনীয়া দেই এইটো কি হয় বাৰু এইকেইটা এইফালে এইটোত হা গাইচ উঠি যাওঁ চাই থাকিব আপোনালোকে
মজা লাগিব দেই খাই চাওক আপোনালোকে চোক গাই চোক খাই খাং মজা প্রকৃতিৰ কি মজা সৃষ্টি এইবিলাক চক একদম হিজাবৰ মাছত এখানে আমি গছ গছনি ধ্বংস কৰিব নালাগে দেই চৰাই চিৰিকটি চৰাই চিৰিকটি আমি ধ্বংস কৰিব নালাগে কেনেকৈ আহি দেখিছে নাই ইয়াতে একদম বিস্তাৰ ত্যাগ কৰি থৈ গৈছে এইবিলাক গোটেই গোটেই হাবি জংঘল ইয়েহে পৰিৱেশ চক এইবিলাক কি বনাই থৈছে বহিব পৰাকৈ বিন্দাচ বহি আৰম্ভ পাৰে হিজাবতো এইবিলাক যিসকল ব্যক্তিয়ে বনাই থৈছে খুব ভাল কাম কৰিছে দেই একদম ধুনীয়াকৈ একদম ধুনীয়াকৈ নাহৰ গছ এইবিলাক নাহৰ গছ চক চেঞ্চা জেগা দেই একেবাৰে তমাম ডেঞ্জাৰ গোটেই জংঘল এইবিলাক নাকাটিব দেই গাইজ এনেকুৱা ধৰণৰ কাম নকৰিব ইয়াতবিলাক ধ্বংস নকৰিব তো গাইজ কথাতে কয় নহয় এটা গছপুলি কাটিলে মানে দহটা ৰুব লাগে বা আমি ৰুব লাগে আৰু পাঁচ ছটা হ'লেও এটা পুলি কটাৰ আগতে তো গাইজ একদম মানে ক'ত সোমাই আছোঁ কি কৰিছোঁ চব গাইজ একদম মানে শান্ত পৰিৱেশ কোনো যান্ত্ৰিকতা নাই পৰিৱেশটো চক অকল কেৱল চৰাই চিৰিকটি জীৱ জন্তুৰ মাত শুনিব পাব আপোনালোকে কেৱল চৰাই চিৰিকটি আৰু জীৱ জন্তুৰ মাতবিলাক শুনিব পাব এইবিলাক মানুহবিলাকে এইবিলাক কিছুমান গছ কাটি দিছে ধ্বংস কৰিছে এইবিলাক নকৰিব ৰাইজ আপোনালোকে যিমান পাৰে গছপুলি ৰোপণ কৰক এইবিলাক গছ ৰুৱক এনেকৈ ধ্বংস নকৰিব একেবাৰে মানে যান্ত্ৰিকতাৰ পৰা কিছু নিলগত ৰাইজ গৈ আছোঁ দেই একদম খাই বৈ গোটেই আন্ধাৰ একেবাৰে খানা পিনা খাই কিনে গৈ আছোঁ গাইজ ভিডিঅ' চাই কেনেকৈ বোলে জনাব এতিয়াও হাবিতে আছোঁ হাবিৰ পৰা এতিয়া ওলাইছোঁহে একদম চলো গাইজ ভিডিঅ' চাই কেনেকৈ বোলে আপোনাক জনাব গাইছোঁ।